রাইজৰ আবগাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ মহামানৱতা। এই দুৰ্যোগৰ সময়ত মানৱতাৰ নিদৰ্শন দাঙি ধৰিছে মন্ত্ৰীগৰাকীয়ে। কাছাৰ জিলাৰ শালচাপৰাত বান পৰিস্থিতিৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথটো পানীত ডুব যায়, ফলত যান বাহন চলাচল ব্যাহত হৈ পৰে। ইফালে পাঁচগ্ৰামৰ এগৰাকী মহিলা নৱজাতক সন্তান লৈ ঘৰলৈ উভতি আহিছিল, কিন্তু পথটো পানীৰ তলত ডুব যোৱাৰ বাবেই কোনো বাহন যাব বিচৰা নাছিল। গতিকে নৱজাতকক লৈ শিলচৰ মেডিকেল কলেজ হাস্পাতালৰ পৰা শালচাপৰা পালেও আবদ্ধ হৈ পৰে। গোটেই পৰিয়ালটো কিছু সময় সেই ৰাস্তাতেই থিয় হৈ থাকিল। সেই সময়ত বান পৰিস্থিতিৰ বুজ ল'বলৈ ওলাইছিল মন্ত্ৰী পৰিমল শুক্লবৈদ্য। শালচাপৰাত যোৱাৰ বাটত সেই বানপানীৰে ভৰা অঞ্চলটো থিয় হৈ তেওঁ নৱজাতক কেঁচুৱাটোৰ বিষয়ে জানিবলৈ পালে। লগে লগে মন্ত্ৰীগৰাকীয়ে মহিলাগৰাকী আৰু কেঁচুৱাৰ লগতে পৰিয়ালৰ আন এক সদস্যৰ সৈতে সা সামগ্ৰী মন্ত্ৰীগৰাকীৰ গাড়ীত উঠাই লৈ যায়। শিলচৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অৰ্থাৎ শিলচৰ হাইলাকান্দি পথত ঘাগৰা নদীৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ ফলত ৰাষ্ট্ৰীয় ঘাইপথৰ কিছু অংশত বানপানীত ডুব গৈছে। যদিও অন্যান্য ব্যক্তিগত বাহন চলাচল কৰি আছে সেই পথটোতে। Yeah, I do. Yeah, I do. Yeah, I do. Yeah, I do.